Hello everyone, welcome back to my YouTube channel Delta Maths Assam. So আজি এই ভিডিওটো তোমালোকৰ লগত BSc second semester real analysis paper খনৰ আমি অন্য এটা ইম্পৰ্টেন্ট টপিক ডিসকাস কৰিব গৈ আছো আৰু সেই টপিকটো হৈছে মনোটনিক সিকোয়েন্স ঠিক আছে সো তোমালোকে অলৰেডি কলেজত তোমালোকৰ নিজৰ ৰেসপেক্টিভ কলেজ বিলাকত এই টপিকবোৰ বিষয়তে অলৰেডি তোমালোকে লাৰ্ন কৰিছা ঠিক আছে সো তোমালোকে বিভিন্ন প্ৰফেসৰছবোৰ hey lectures pur related to monotonic sequence তোমালোকে এক্সপেৰিয়েন্স কৰিছা সো আজি মই সেই monotonic sequence or যেটো টপিক হয় ৰিয়েল এনালাইসিস or সেই টপিকটো বহুত সুন্দৰকে তোমালোকৰ ওপৰত তোমালোকৰ ওচৰত উপস্থাপন কৰিব গৈ আছো ঠিক আছে তোমালোকে খালি ভালদৰে এই ভিডিওটো ভালদৰে চাবা স্কিপ নকৰাকৈ শেষলৈকে চাবলৈ যত্ন কৰিবা আৰু তোমালোকে এই ভিডিওটোৰ জৰিয়তে monotonic sequenceৰ লগত ৰিলেটেড এতিয়াও যদি তোমালোকে কনফিউজন আছে তেনেহলে এই ভিডিওটোৰ জৰিয়তে তোমালোকৰ সেই কনফিউজনখিনি I hope clear হৈ যাব ঠিক আছে আৰু যদি এই টপিকটোৰ ৰিলেটেড কিবা যদি তোমালোকৰ কোৱেৰি থাকে লাইক কিবা কনফিউজনছ থাকে তেনেহলে তোমালোকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা নতুবা তোমালোকে মোৰ লগত ডাইৰেক্টলি কন্টাক্ট কৰিও তোমালোকে সেই ডাউটবোৰ ক্লিয়াৰ কৰি ল'ব পাৰিবা ঠিক আছে সো লেটস ষ্টাৰ্ট দ্য টপিক monotonic sequence monotone sequence so এই টপিকটো আমি আলোচনা কৰিম আমি প্ৰিভিয়াস ভিডিওটোত লিমিট থিওৰামছ সম্পৰ্কে যিবোৰ লিমিট থিওৰামছ আছিল কি আমি থিওৰামছবোৰ আলোচনা কৰিলো সো আজি এই ভিডিওটোত তোমালোকৰ লগত আমি মনোটোন সিকোয়েন্স কি হয় তো সেই সম্পৰ্কে আলোচনা কৰিম সো বিফৰ স্টাৰ্টিং দিস টপিক মনোটোন সিকোয়েন্স ফাৰ্স্ট আমি কেটামান স্পেশাল টাইপ অফ সিকোয়েন্সৰ বিষয়ে আমি জানিলো তাৰ পিছত আমি মনোটোন সিকোয়েন্স কি হয় সেই কথাটো আমি ভালদৰে বুজিবলৈ ট্ৰাই কৰিম ঠিক আছে সো ফাৰ্স্ট তোমালোকে এই টপিকটো জানি লোৱা ঠিক আছে that means এটা স্পেশাল টাইপ অফ সিকোয়েন্সৰ বিষয়ে জানি লোৱা আমি সেই স্পেশাল টাইপ অফ সিকোয়েন্স কিটা জনাৰ পাছতে আমি মনোটোন সিকোয়েন্স কি হয় তাৰ ডেফিনেশনটো দিম ঠিক আছে সো ইনক্ৰিজিং সিকোয়েন্স তোমালোকে অলৰেডি কলেজত পঢ়িছা আই হোপ ইনক্ৰিজিং সিকোয়েন্স কি হয় সো মই তোমালোকৰ ডেফিনেশনটো দিম ডেফিনেশনটো দিয়াৰ আগতে মই ধুনিয়াকে একচুয়ালি ইনক্ৰিজিং সিকোয়েন্স কি হয় সেই সম্পৰ্কে কিছু কথা কৈ ল'ব বিচাৰিছো তাৰ পিছত ডেফিনেশনটো দিম আৰু ডেফিনেশনটোৰ জৰিয়তে তোমালোকে ধুনিয়াকে বুজিব পাৰিবা ঠিক আছে সো ইনক্ৰিজিং সিকোয়েন্স কি হয় এটা মই এক্সাম্পল লৈ পেলাই বস্তুটো বুজাই দিব বিচাৰিছো তো সেট অফ নেচাৰেল নাম্বাৰৰ কথা যদি কওঁ তোমালোকে ভালকে মন কৰিবা সেট অফ নেচাৰেল নাম্বাৰৰ যিবোৰ মেম্বাৰছ থাকে তো স্টাৰ্ট ফ্ৰম 1 2 3 4 লাইক দিস ঠিক আছে এই সেট অফ নেচাৰেল নাম্বাৰ তোমালোকে যদি সেটটো তোমালোকে অবজাৰ্ভ কৰা তোমালোকে দেখিবা যে ইয়াত ইনফাইনাইট নাম্বাৰছ অফ ইনফাইনাইটলি মেনি মেম্বাৰছ আছে ঠিক আছে আৰু ইয়াতে তোমালোকে মেম্বাৰছবোৰ যদি অবজাৰ্ভ কৰা এটা স্পেশাল property এটা satisfy কৰি আছে তোমালোকে সেই propertyটো কি হয় তোমালোকে ভালদৰে মন কৰা যদি ধৰিব পাৰিবা যে ইয়াতে সিকোয়েন্সৰ টাৰ্ম বিলাক লাহে লাহে বাঢ়ি গৈ আছে that means মই লাহে লাহে বাঢ়ি গৈ থকা কথাটো মই অলপ বেলেগ ধৰণে ক'ব বিচাৰিছো কেনেকৈ চোৱাচোন যে ইয়াতে সেকেন্ড টাৰ্মটো যদি তোমালোকে অবজাৰ্ভ কৰা ফাৰ্স্ট টাৰ্মটোৰ তুলনাত কি হৈছে ডাঙৰ হৈ আছে এক বেছি তো থাৰ্ড টাৰ্মটো যদি মন কৰা থাৰ্ড টাৰ্মটো ইয়াৰ প্ৰিভিয়াস টাৰ্ম দ্যাট ইজ সেকেন্ড টাৰ্মটোৰ তুলনাত এক বাঢ়ি গৈ আছে এক বেছি হৈ আছে ইন দ্য সিমিলাৰ ওয়ে যিবোৰ প্ৰিসিডিং টাৰ্ম আছে প্ৰিভিয়াস টাৰ্মবোৰতকে কি হৈ আছে এককে বাঢ়ি গৈ আছে ঠিক আছে এই এক্সাম্পলটো এটা ধুনিয়া এক্সাম্পল টু আন্ডাৰষ্টেণ্ড ইনক্ৰিজিং সিকোয়েন্স ঠিক আছে তো ইনক্ৰিজিং সিকোয়েন্স মিন্স কি হয় মই এক্সাম্পলটোৰ জৰিয়তে বুজাই দিবলৈ ট্ৰাই কৰিছো তোমালোকক তো তোমালোকে ভালকে বুজিবলৈ যত্ন কৰিবা ইনক্ৰিজিং সিকোয়েন্স কি হয় যে যিবোৰ সিকোয়েন্সত ইয়াৰ সিকোয়েন্সটো প্ৰিসিডিং টাৰ্মবিলাক প্ৰিভিয়াস টাৰ্মবোৰতকে ডাঙৰ বা সমান হৈ যায় তো সেইবোৰ সিকোয়েন্সক আমি কি ক'ব পাৰো ইনক্ৰিজিং সিকোয়েন্স বুলি পেলাই ক'ব পাৰো ঠিক আছে দিস ইজ এ পারফেক্ট এক্সাম্পল টু আন্ডাৰষ্টেণ্ড দ্য ইনক্ৰিজিং সিকোয়েন্স ঠিক আছে সো এই কথাটো তোমালোকে ভালদৰে মনত ৰাখিবা আৰু এতিয়া আমি এই কথাখিনিকে আমি ম্যাথমেটিক্যালি কেনেকৈ এক্সপ্ৰেছ কৰিব পাৰো সেই কথাটো তোমালোকে ভালদৰে মন কৰিবা ঠিক আছে তো সোৱা ডেফিনেশনটো সোৱা A sequence xn is said to be increasing sequence if xn is lesser than equal to xn plus 1 and this should hold for all n belongs to n ঠিক আছে সো এটা সিকোয়েন্স xn ক আমি ইনক্ৰিজিং সিকোয়েন্স বুলি কেতিয়া কম যেতিয়া তোমালোকে ভালকৈ মন কৰা যেতিয়া
xn is less than equal to xn plus 1 that means xn plus 1 এ কি বুজাইছে preceding term বিলাক বুজাইছে আৰু xn টো হৈছে previous term ৰ কথা কোৱা হৈছে যে ইয়াৰ যদি preceding term বিলাক যদি previous term বিলাকতকৈ ডাঙৰ বা সমান হৈ যায় ইয়াৰ preceding term বিলাকটো ভালকে মন কৰিবা কথাটো যে ইয়াৰ preceding term বিলাক যেটো যাক ডিনোট কৰা হৈছে xn plus sequence টোৰ preceding term বিলাকক ডিনোট কৰা হৈছে xn plus 1 এৰে আৰু সেই preceding term বিলাক যদি previous term বোৰতকৈ ডাঙৰ বা সমান হৈ যায় আৰু এই ইনইকুয়ালিটিটো হোল্ড কৰিব লাগিব কাৰ কাৰণে for all n belongs to capital n ৰ কাৰণে হোল্ড কৰিব লাগিব তেতিয়া আমি কম যে সিকোয়েন্স টো ইনক্ৰিজিং সিকোয়েন্স এটা তোমালোকে ভেৰিফাই কৰিও চাব পাৰা ঠিক আছে সো n ৰ ভ্যালুটো তোমালোকে n 1 ৰ পৰা ৰান কৰিব লাগিব কাৰণ সিকোয়েন্স ইজ নাথিং বাট এ ফাংচন হয় আৰু ফাংচন হয় আৰু তোমালোকে জানা যে সিকোয়েন্স টো ডোমেইনটো কি হয় নেচাৰেল নাম্বাৰ হয় আৰু ৰেঞ্জ টো কি হয় সাবসেট অফ ৰিয়েল নাম্বাৰছ বা ৰিয়েল নাম্বাৰছ হয় এটা তোমালোকে n ৰ ভ্যালুটো যদি 1 2 লাইক 3 এনেকে যদি ভেৰি কৰি গৈ থাকে ৰান কৰি দিয়া সো n = 1 হলে কি পাবা এই ইনইকুয়ালিটিটোৰ পৰা x1 less than equal to x2 পাবা তোমালোকে দেখা পাইছা ইয়াতে ক্লিয়াৰলি তোমালোকে অবজাৰ্ভ কৰিব পাৰিছা যে সেকেন্ড টাৰ্মটো ফাৰ্স্ট টাৰ্মটোতকে ডাঙৰ হৈ আছে ঠিক আছে সিমিলাৰ ওয়েট n = যদি তোমালোকে 2 পুট কৰি দিয়া কি পাবা x2 greater than less than equal to x3 x3 থাৰ্ড টাৰ্মটো সেকেন্ড টাৰ্মটোতকে ডাঙৰ হৈ আছে সো ইন দিস ওয়ে ইউ ক্যান আন্ডাৰস্ট্যান্ড দ্য ইনক্ৰিজিং সিকোয়েন্স ঠিক আছে সো আৰু দুটামান ইনক্ৰিজিং সিকোয়েন্সৰ মই তোমালোকক এক্সাম্পল দি দিও ঠিক আছে তোমালোকে তাৰ জৰিয়তে ভালকে বস্তুখিনি আইডিয়া কৰিব পাৰিবা ঠিক আছে এতিয়া সোৱা আৰু কেটা মানে মই এক্সাম্পলস মই দি দিও ইনক্ৰিজিং সিকোয়েন্সৰ এটাটো দিছে সো নেক্সট এক্সাম্পলটো হৈছে দুই নম্বৰ এক্সাম্পলটো হৈছে 1 স্কয়াৰ 2 স্কয়াৰ 3 স্কয়াৰ so on এটো এটা ইনক্ৰিজিং সিকোয়েন্সৰ ডেফিনিশন হয় সৰি এক্সাম্পল হয় তোমালোকে from the definition of increasing sequence you can easily verify that this sequence is an increasing sequence ঠিক আছে so 3 নম্বৰ এক্সাম্পলটো লৈ লোৱা so 1 1 1 so এটা কনস্ট্যান্ট সিকোয়েন্সৰ কথা কোৱা হৈছে ইয়াতে 1 1 1 বুলি কোৱা লাগে ইয়াতে এই কনস্ট্যান্ট সিকোয়েন্সটো ইনক্ৰিজিং হয় so এই কনস্ট্যান্ট সিকোয়েন্সটো কিয় ইনক্ৰিজিং হয় so ইয়াৰ ডেফিনিশনটো পৰা আমি বুজিব পাৰো ইনক্ৰিজিং সিকোয়েন্সৰ ডেফিনিশনটো পৰা xn is less than equal to xn plus 1 বুলি দিয়া আছে ইয়াত ইকুয়ালিটি সিম্বলটো আছে ঠিক আছে ইয়াত ইকুৱেল চিনটো আছে তোমালোকে দেখিছা xn plus 1 প্ৰিসিডিং টাৰ্মবিলাক প্ৰিভিয়াস টাৰ্মবোৰৰ সমান হলেও কি কম আমি ইনক্ৰিজিং সিকোয়েন্স বুলি কম গতি ইয়াত প্ৰিসিডিং টাৰ্মবিলাক কি হৈ আছে প্ৰিভিয়াস টাৰ্মবিলাকৰ সমান হৈ আছে তো সেইটো কাৰণে এটা কনস্ট্যান্ট সিকোয়েন্সক আমি ইনক্ৰিজিং সিকোয়েন্স বুলিও আমি ক'ব পাৰো ঠিক আছে তো এইবিলাক কথা সৰু সৰু কথা তোমালোকে জানিব লাগিব 4 নম্বৰতে 1 1 2 2 3 3 সো এনেকে যদি তোমালোকে সোৱা ফার্স্ট টার্ম সেকেন্ড টার্ম টোকে সমান হৈ আছে সো সেকেন্ড টার্ম থার্ড টার্ম সেকেন্ড টার্ম টোকে ডাঙৰ হৈ আছে সো এনেকুৱা টাইপৰ ষ্ট্ৰাকচাৰটো যদি পোৱা সিকোয়েন্স এটা তেতিয়া হলে তোমালোকে এই সিকোয়েন্সটো ইনক্ৰিজিং সিকোয়েন্স বুলি ক'ব পাৰা since it follows the definition of the increasing sequence that is xn less than equal to xn plus 1 and this is whole for all n belongs to capital N ঠিক আছে so this is the these are the examples of increasing sequence so now moving to the next definition that is strictly increasing sequence strictly increasing sequence ঠিক আছে তো strictly increasing sequence কি হয় so ইয়াতে সোৱা strictly তো wordটোতে ইয়াৰ যেটো কনসেপ্ট হয় ইয়া কনসেপ্টটো লুকাই আছে সো কেনেকে লুকাই আছে তোমালোকে ক্লিয়াৰলি ভেৰিফাই কৰিব পাৰিবা যে ইয়াতে স্ট্ৰিক্টলি বুলি কোৱা লগে ইয়াতে ইকুয়ালিটি চিনটো নাহে আৰু আমি যেটো ইনক্ৰিজিং সিকোয়েন্সৰ কাৰণে অলৰেডি ডেফিনিশন লাৰ্ন কৰিছো সেই ডেফিনিশনটোতে জাস্ট এটা মডিফিকেশন হ'ব তাত ইকুৱেল চিনটো যদি অতৰাই দিও তো অকল xn less than xn plus 1 for all n belongs to capital N বুলি যদি লিখি দিও then we can say what the sequence is strictly increasing sequence ঠিক আছে that means যিবোৰ প্ৰিসিডিং টাৰ্ম হ'ব ইয়াৰ প্ৰিভিয়াস টাৰ্মবোৰতকৈ যদি ডাঙৰ হৈ গৈ থাকে তেতিয়া হলে আমি সিকোয়েন্সটো ইনক্ৰিজিং সিকোয়েন্স বুলি কম ঠিক আছে ইয়াতে সমান যেটো কনসেপ্ট হয় সেই সমান কনসেপ্টটো ইয়াতে নাথাকে that means ইকুৱেল চিনটো ইয়াতে নাথাকিব ঠিক আছে তো ডেফিনিশনটো লিখি লোৱা তোমালোকে a sequence xn of real numbers is called strictly
strictly increasing if xn less than xn plus 1. This is whole for all n belongs to capital N. So it is a strictly increasing sequence or definition. ঠিক আছে তো এক্সাম্পল হিচাপে সেট অফ ন্যাচারাল নাম্বাৰটো ক'ব পাৰা তো তোমালোকে সেট অফ ন্যাচারাল নাম্বাৰ সেটটো তোমালোকে দেখিছা ইয়াতে প্ৰিসিডিং টাৰ্মবোৰক প্ৰিভিয়াছ টাৰ্মবোৰতকে ডাঙৰ হৈ গৈ থাকে তাত প্ৰিসিডিং টাৰ্মবিলাক প্ৰিভিয়াছ টাৰ্মবোৰতকে সমান কোনো ক্ষেত্ৰতে আমি নাপাওঁ ঠিক আছে তো সেট অফ ন্যাচারাল নাম্বাৰ যেটো এক্সাম্পল হয় হেতু হৈছে এটা স্ট্ৰিক্টলি ইনক্ৰিজিং সিকুৱেন্সৰ এক্সাম্পল তো ডিফাৰেন্ট তোমালোকে কনস্ট্ৰাক্ট কৰিব পাৰা মই এটা সিম্পল এক্সাম্পল দিছো যাতে কনসেপ্টটো তোমালোকে বুজি পোৱাত সহায় হয় ঠিক আছে so moving to the next concept so next definition of a sequence তো আমি স্পেশাল টাইপ অফ সিকুৱেন্স কিটা পঢ়ি লোৱাৰ পাছতে আমি ডাইৰেক্টলি মনোটোন সিকুৱেন্স কি হয় আমি লাৰ্ন কৰিম ঠিক আছে নেক্সট আহিল eventually increasing sequence কি হয় আমি লাৰ্ন কৰো ঠিক আছে so next we are going to learn what is eventually increasing sequence ঠিক আছে so eventually increasing sequence বুলি কোৱা লগে আমি কি বুজিব পাৰো সেই কথাটো তোমালোকে ভালকে লাৰ্ন কৰিবলৈ ট্ৰাই কৰা মই কনসেপ্টটো ধুনিয়াকৈ ক্লিয়াৰ কৰি দিম so a sequence xn in R is called eventually increasing if there exists a natural number n not belongs to n such that xn less than equal to xn plus 1 for all n greater than equal to n not so এই যেটো স্টেটমেন্ট হয় ইভেন্চুয়ালি ইনক্রিজিং সিকোয়েন্স হয় স্টেটমেন্টটো কি কব বিচাৰিছে একচুয়ালি মই বস্তুটো বুজাই দিবলৈ ট্ৰাই কৰিম এতিয়া ঠিক আছে সো এ সিকোয়েন্স xn in r that means এটা সিকোয়েন্স যদি r ডিফাইন কৰো ইয়াক আমি ইভেন্চুয়ালি ইনক্রিজিং সিকোয়েন্স বুলি কেতিয়া কম যেতিয়া আমি at least that means অতি কমেও এটা যদি ন্যাচারাল নাম্বার এক্সিস্টেন্স পাও n not belongs to n such that যাৰ বাবে এই ন্যাচারাল নাম্বাৰটোৰ পৰা স্টাৰ্ট কৰি n not ন্যাচারাল নাম্বাৰটোৰ পৰা স্টাৰ্ট কৰি বাকি পাছৰ ন্যাচারাল নাম্বাৰবোৰৰ বাবে যদি এই ইনইকুয়ালিটিটো হোল হৈ যায় that is xn less than equal to xn plus 1 হৈ যায় তেতিয়া হলে আমি তাক কি কম eventually increasing sequence বুলি কম ঠিক আছে সো মিনিংটো হৈছে কি যে প্ৰথম যদি কেটামান ফাইনাইট নাম্বাৰছ অফ টাৰ্মছৰ বাদ দি সিকুৱেন্সটোৰ বাকিবোৰ টাৰ্মে যদি এই xn less than equal to xn plus 1 যেটো ইনইকুয়ালিটি হোল্ড কৰে তেতিয়া হলে আমি তাক কি কম আমি তেতিয়া হলেও আমি তাক কি কম it is a eventually increasing sequence ঠিক আছে মই কব বিচাৰিছো যে প্ৰথম তিনিটা বা চাৰিটা মই ফাইনাইট নাম্বাৰছ অফ টাৰ্মছৰ কথা কৈ আছো ঠিক আছে সেয়াতে যেহেতু কোৱা আছে existence of a natural number কথা কোৱা আছে অতি কমে এটা natural number exist কৰিব যাৰ পৰা স্টাৰ্ট কৰি তাৰ পাছৰ natural number বোৰ বাবে সিকোয়েন্সৰ এই টাৰ্ম ইনইকুয়ালিটিটো যদি হোল্ড কৰে xn less than equal to xn plus 1 that means increasing sequence or zero definition হয় হেতু যদি এই ইনইকুয়ালিটিটো যদি হোল্ড কৰে তেতিয়া আমি তাক কি কম eventually increasing sequence বুলি কম that means প্ৰথম যদি ফাইনাইট চাৰিটা বা পাঁচটা ফাইনাইট নাম্বাৰছ অফ টাৰ্মছ যদিও এই ডেফিনিশনটো হোল্ড নকৰে সেই চাৰিটা বা পাঁচটা টাৰ্মৰ বাদ দি পেলাই যদি ঠিক আছে সেই চাৰিটা বা পাঁচটা টাৰ্মৰ বাদ দি পেলাই যদি সেই চাৰিটা বা পাঁচটা নম্বৰ 5 নম্বৰ টাৰ্মৰ পৰা হেতু চাৰিটা বা পাঁচটা মই কৈছো যে ইয়াৰ 10টাও হ'ব পাৰে বা 11টাও হ'ব পাৰে সো তেনেকুৱাও হ'ব পাৰে ঠিক আছে তেনেকুৱা ক্ষেত্ৰটো এই ডেফিনিশনটো প্ৰযোজ্য যদি সেই চাৰিটা বা পাঁচটা টাৰ্ম বাদ দি পেলাই সেই 4 নম্বৰ বা 5 নম্বৰ টাৰ্মৰ পৰা স্টাৰ্ট কৰি পাছৰ টাৰ্মবোৰকে যদি এই ইনইকুয়ালিটিটো হোল্ড কৰে তাক আমি কি কম ইনক্ৰিজিং সিকোয়েন্স বুলি কম বাট ইন দিস কেস আমি ইনক্রিজিং সিকোয়েন্স নগৈ পেলাই আমি এবা ইয়াক কি কম ইভেন্চুয়ালি ইনক্রিজিং সিকোয়েন্স বুলি বলাই কম ঠিক আছে সো এতিয়া তোমালোকে এটা এক্সাম্পল লৈ লোৱা এক্সাম্পলটো ললে বেছি সহজভাৱে বুজিব পাৰি ডেফিনিশনবোৰ গতিকে মই এটা এক্সাম্পল দিও যাৰ জৰিয়তে তোমালোকে ইভেন্চুয়ালি ইনক্রিজিং সিকোয়েন্স কি হয় তোমালোকে ক্লিয়াৰলি বুজি পাবা ঠিক আছে তো এক্সাম্পল এটা এক্সাম্পল দি দিছো তোমালোকে সোৱা ইভেন্চুয়ালি ইনক্রিজিং অৰ ডেফিনিশনটো সোৱা 1 -1 2 -3 then 4 5 6 so on ঠিক আছে এটা সোৱা এই সিকোয়েন্সটো তোমালোকে অবজাৰ্ভ কৰা এটা তোমালোকে সিকোয়েন্সটো ভালকে যদি অবজাৰ্ভ কৰা দেখিবা যে ইয়াতে সোৱা 1 নেক্সট আহিছে -1 ৰাইট সো সেকেন্ড টাৰ্মটো ফাৰ্স্ট টাৰ্মটোতকে কি হৈছে সৰু হৈ আছে
সো এইটো ইনক্ৰিজিং সিকুৱেন্সৰ ডেফিনেশ্যন ফলো হৈ আছে জানো নাই তো সেকেন্ড টাৰ্মটো ফাৰ্স্ট টাৰ্মটোকে ডাঙৰ হ'ব লাগিব তো নেক্সট চোৱা -1 2 দ্যাট মিন্স থাৰ্ড টাৰ্মটো 2 সেকেন্ড টাৰ্মটোকে কি হৈ আছে ডাঙৰ হৈ আছে এতিয়া চোৱা নেক্সট চোৱা থাৰ্ড টাৰ্ম আৰু ফোৰ্থ টাৰ্মৰ মাজত আমি কম্পেয়াৰ কৰিম এতিয়া চোৱা ফোৰ্থ টাৰ্মটো -3 আছে ফোৰ্থ টাৰ্মটো থাৰ্ড টাৰ্মটোকে সৰু হৈ আছে সো তোমালোকে দেখিছা যে এই 4 নম্বৰ টাৰ্মলৈকে তোমালোকে যদি চোৱা এই 4 নম্বৰ টাৰ্মলৈকে তোমালোকে যদি ভালকে অবজাৰ্ভ কৰা দেখিবা যে ইয়াতে জিটো ইনক্ৰিজিং সিকুৱেন্সৰ ডেফিনেশ্যন হয় দ্যাট ইজ xn <= xn + 1 ঠিক আছে এই ডেফিনেশ্যনটো হোল হৈ থকা নাই ঠিক আছে তো কোৰ পৰা ক'লে হোল হৈ থকা নাই যে আপ টু n = 4 ঠিক আছে কাৰণ এই 4 নম্বৰ টাৰ্মলৈকে এই ডেফিনেশ্যনটো হোল হৈ থকা নাই কিন্তু তোমালোকে যদি 4 নম্বৰ টাৰ্মৰ পাছৰ পৰা তোমালোকে চোৱা 4 নম্বৰ টাৰ্মটোৰ পৰা ষ্টাৰ্ট কৰি ইয়াৰ পাছৰ টাৰ্মবিলাকক যদি মন কৰা তোমালোকে দেখিবা যে 4 নম্বৰ টাৰ্মত কি আছে -3 আছে দেন 4 আছে দেন 5 আছে 6 আছে দেন so on এটা তোমালোকে চোৱা 4 নম্বৰ আৰু 5 নম্বৰ টাৰ্মটো যদি কম্পেয়াৰ কৰা দেখিছা যে 5 নম্বৰ টাৰ্মটো 4 নম্বৰ টাৰ্মটোতকৈ ডাঙৰ হয় ইন দ্য সিমিলাৰ ৱে তোমালোকে 5 নম্বৰ আৰু 6 নম্বৰ টাৰ্মটো যদি কম্পেয়াৰ কৰা দেখিবা যে 5 is greater than 4 সো 6 নম্বৰ টাৰ্মটো কি হৈ আছে 5 নম্বৰ টাৰ্মটোতকৈ ডাঙৰ হৈ আছে ইন দ্য সিমিলাৰ ৱে তোমালোকে 6 আৰু 7 নম্বৰ টাৰ্মটো যদি অবজাৰ্ভ কৰা দেখিবা যে 7 নম্বৰ টাৰ্মটো 6 নম্বৰ টাৰ্মতকৈ ডাঙৰ হৈ আছে সো এই 4 নম্বৰ টাৰ্মৰ পৰা ষ্টাৰ্ট কৰি এই পাছৰ টাৰ্মবোৰে কি ফলো কৰি আছে xn <= xn + 1 এই যেটো ইনইকুৱেলিটি হয় হোল কৰি আছে গতিকে প্ৰথম 4টা টাৰ্ম যদি আমি বাদ দিওঁ বাদ দি পেলাই আমি যদি অবজাৰ্ভ কৰো এই সিকুৱেন্সটো ইয়াৰ পাছৰ টাৰ্মবোৰে 4 নম্বৰ টাৰ্মৰ পৰা ষ্টাৰ্ট কৰি ইয়াৰ পাছৰ টাৰ্মবোৰে কি প্ৰপাৰ্টি হোল্ড কৰি আছে ইনক্ৰিজিং সিকুৱেন্সৰ যেটো প্ৰপাৰ্টি যেটো ইনইকুৱেলিটি xn <= xn + 1 সো সেই প্ৰপাৰ্টিটো হোল্ড কৰি আছে for all n greater than equal to n not ইয়াত কি হ'ব 4 হ'ব ঠিক আছে so comparing this sequence with the definition of eventually increasing sequence we can say that this sequence is a কি হ'ব this sequence is an example of eventually increasing sequence ঠিক আছে so this sequence is an example of eventually increasing sequence so আমি এতিয়ালৈকে পঢ়িলো কি increasing sequence কি হয় পঢ়িছো strictly increasing sequence কি হয় পঢ়িছো আৰু eventually increasing কি হয় আমি পঢ়িলো এতিয়া আমি decreasing sequence পঢ়িম strictly decreasing পঢ়িম আৰু লগতে eventually decreasing কি হয় পঢ়িম তাৰ পাছত আমি monotone sequence কি হয় আমি লাৰ্ণ কৰিম ঠিক আছে সো আৰু লগতে মই এক্সাম্পলছো দি গৈছো আৰু এইখিনি খুবেই ইম্পৰ্টেন্ট আৰু এইখিনি কনসেপ্ট তোমালোকে জানিলেহে তোমালোকে এই যি মনোটোন সিকুৱেন্সৰ লগত ৰিলেটেড যিবোৰ থিওৰামছ আছে সেইবোৰ থিওৰামছবোৰ বুজাত তোমালোকৰ সহায় হ'ব ঠিক আছে সো লেটস start understand what is decreasing sequence so decreasing sequence or definition to তোমালোকে I hope idea কৰিব পাৰিছা কি হ'ব আগৰে তাত xn <= xn + 1 আছিল সো সেই ইনইকুৱেলিটি টো উল্টাই দিলে ultimately decreasing sequence আমি definition পাই যাম but this inequality should hold for all n belongs to capital N so decreasing sequence or তোমালোকে definition টো চাই লোৱা আৰু কিছুমান এক্সাম্পল মই প্ৰভাইড কৰি দিম যাৰ জৰিয়তে এই কনসেপ্টটো ভালদৰে লাৰ্ণ কৰিব পাৰিবা a sequence xn of real numbers is called decreasing if so in this case কি হ'ব xn আগতে less than equal to পাইছো এইবাৰ কি পাম আমি xn greater than equal to xn + 1 and this is whole for all n belongs to n so for example that means ইয়াৰ পৰা কি বুজিব পাৰা যে ইয়াৰ প্ৰিসিডিং টাৰ্ম বিলাক সদায় সৰু হৈ গৈ থাকে দেন দা প্ৰিভিয়াস টাৰ্ম আমি কম্পেয়াৰ কৰো যদি প্ৰিসিডিং টাৰ্ম আৰু প্ৰিভিয়াস টাৰ্মৰ মাজত ইয়াৰ প্ৰিসিডিং টাৰ্ম বিলাক কি হৈ যায় সৰু হৈ গৈ থাকে গ্ৰেজুৱেলি ঠিক আছে সো এক্সাম্পল তোমালোকে মন কৰিব পাৰা 1 সো এটা এক্সাম্পল মই প্ৰায় দি থাকো আৰু সেই এক্সাম্পলটো হৈছে এটা স্পেশাল টাইপ অফ সিকুৱেন্স xn = 1/n for all n belongs to n তো সেই সিকুৱেন্সটো এক্সাম্পলটো হিচাপে ল'ব পাৰা that means মই ক'ব বিচাৰিছো xn = 1/n here n belongs to n তো ইয়াক যদি আমি ব্ৰেক কৰি লিখো কি হ'ব ইয়াৰ টাৰ্মবিলাক 1 1/2
সো ইয়াক যদি আমি লিখো টাৰ্মবিলাক n ৰ ভ্যালুটো ৰান কৰি পেলাই ষ্টাৰ্ট ফ্ৰম 1 টু আপ টু ইনফিনিটি তো ইয়াৰ টাৰ্মবিলাক কি হ'ব 1 1/2 1/3 1/4 and so on ঠিক আছে সো sn কি হ'ব sn সিকোয়েন্সৰ টাৰ্মবোৰ হ'ব এইবোৰ এতিয়া তোমালোকে চোৱা ইয়াত তোমালোকে প্ৰিসিডিং টাৰ্মবিলাক অবজাৰ্ভ কৰি যোৱা তো হাফ ফাৰ্স্ট টাৰ্ম আৰু সেকেন্ড টাৰ্মৰ মাজত যদি কম্পাৰিজন কৰা দেখিবা যে সেকেন্ড টাৰ্ম হাফ and this is less than কি হয় ফাৰ্স্ট টাৰ্ম again comparing second and third term তোমালোকে দেখিবা যে second term half means কিমান হ'ব 0.5 হয় ঠিক আছে and 1/3 means কি 0.3 so তোমালোকে দেখিছা যে third term টো কি হয় less than the second term so similarly তোমালোকে compare কৰি থাকিলে দেখিবা যে preceding term বিলাক ইয়াৰ previous term বোৰতকে সৰু হৈ গৈ আছে গতিকে this is an example of decreasing sequence ঠিক আছে so এতিয়া decreasing sequence কি হয় তোমালোকে গম পালা এতিয়া আমি কিকিম strictly decreasing sequence কি হ'ব তো strictly decreasing sequence ৰ মই ডেফিনিশন নিদিলেও তোমালোকে আইডিয়া কৰিবই পাৰিবা strictly decreasing sequence ত কি হ'ব ইয়াতে xn greater than কি হ'ব xn plus 1 হ'ব ইয়াতে ইকুৱেল সিম্বল নাথাকে এতিয়া মই তো strictly decreasing sequence ৰ ডেফিনিশনটো তোমালোকে নিজে লিখি লবা আৰু এক্সাম্পল হিচাপে এই এক্সাম্পলটোকে দিব পাৰা তো ঠিক আছে তো এতিয়া মই তোমালোকক এটা ডেফিনিশন দিম ইভেন্চুৱেলি ডিক্ৰিজিং সিকোয়েন্স সো ইভেন্চুৱেলি ডিক্ৰিজিং সিকোয়েন্স কি হয় তোমালোকে গম পাবা ঠিক আছে সো নেক্সট আহিল ইভেন্চুৱেলি ডিক্ৰিজিং সিকোয়েন্স সো ইভেন্চুৱেলি ডিক্ৰিজিং সিকোয়েন্সৰ তোমালোকে ডেফিনিশনটো ভালকে মন কৰিবা এ সিকোয়েন্স xn in R is called eventually decreasing sequence if there exists n not belongs to n such that xn greater than equal to xn plus 1 and this is whole for all n greater than equal to n naught then we say what this sequence is eventually increasing sequence ঠিক আছে তোমালোকে ভালকে মন কৰা ডেফিনিশনটো এটা সিকোয়েন্স xn ক আমি eventually decreasing sequence বুলি কেতিয়া কম যেতিয়া আমি অতি কমে এটা ন্যাচাৰাল নম্বৰ এক্সিস্টেন্স পাম n naught ঠিক আছে যাৰ বাবে সেই টাৰ্মটোৰ পৰা ষ্টাৰ্ট কৰি তাৰ পাছৰ ন্যাচাৰাল নম্বৰবোৰৰ বাবে সিকোয়েন্স টু টাৰ্ম বিলাকে xn greater than equal to xn plus 1 এই ইনইকুয়ালিটিটো হোল্ড কৰে তেতিয়া হলে আমি তাক কি কম ইভেন্চুৱেলি ডিক্ৰিজিং সিকোয়েন্স বুলি কম ঠিক আছে দ্যাট মিন্স এটা পাৰ্টিকুলাৰ ন্যাচাৰাল নম্বৰ পাজ মই কো বিচাৰিছো আগৰ ডেফিনিশনটোৰ লগত তোমালোকে ইভেন্চুৱেলি ইনক্ৰিজিং সিকোয়েন্স টু ডেফিনিশনটোৰ লগত এই ডেফিনিশন তোমালোকে ৰিলেট কৰিব পাৰা সো ইয়াতে কি হ'ব আমি এটা ন্যাচাৰাল নম্বৰ এক্সিস্টেন্স পাম দ্যাট মিন্স after a finite numbers of terms of sequence ঠিক আছে তো আমি finite numbers of terms of sequence or পাছৰ পৰা যদি sequence to term বিলাকে এই ইনইকুয়ালিটিটো হোল্ড কৰে দ্যাট মিন্স ডিক্ৰিজিং সিকোয়েন্স যদি ইনইকুয়ালিটিটো যেটো হয় হেতু যদি হোল্ড কৰে তেতিয়া হলে আমি তাক কম ইভেন্চুৱেলি ডিক্ৰিজিং সিকোয়েন্স সো এটা এক্সাম্পল দিও এক্সাম্পলটো জৰিয়তে আৰু ভালকে ক্লিয়াৰ হ'ব তোমালোকৰ কথাটো তো এক্সাম্পল ফৰ এক্সাম্পল ভালকে তোমালোকে চাবা ধৰিব পাৰিবা সো 1 -1 2 -3 -4 -5 and so on এটা তোমালোকে ভালকে যদি মন কৰা এই সিকোয়েন্সটো তোমালোকে ভালকে যদি চোৱা দেখিবা সো 1 -1 ঠিক আছে সো ফাৰ্স্ট টাৰ্ম আৰু সেকেন্ড টাৰ্মটো মন কৰা তোমালোকে দেখিবা যে সেকেন্ড টাৰ্মটো কি হৈ আছে ফাৰ্স্ট টাৰ্মটোতকৈ সৰু হৈ আছে ঠিক আছে কিন্তু তোমালোকে চোৱা সেকেন্ড টাৰ্মটো কি হৈ আছে ইয়াতে ভালকে মন কৰিবা ইয়াত সেকেন্ড টাৰ্মটো ফাৰ্স্ট টাৰ্মটোতকৈ সৰু হৈ আছে ঠিক আছে নেক্সট এই টাৰ্মটো চোৱা এই সেকেন্ড টাৰ্মটো থাৰ্ড টাৰ্মটোৰ লগত যদি তোমালোকে কম্পেয়াৰ কৰা দেখিবা যে থাৰ্ড টাৰ্মটো কিন্তু এবাৰ কি হৈ আছে সেকেন্ড টাৰ্মটোতকৈ ডাঙৰ হৈ আছে গতিকে কিন্তু ইয়াৰ পাছৰ টাৰ্মবিলাক যদি তোমালোকে ভালকে অবজাৰ্ভ কৰা দেখিবা যে থাৰ্ড টাৰ্ম আৰু ফৰ্থ টাৰ্মৰ মাজত যে আমি কম্পেয়াৰ কৰো ফৰ্থ টাৰ্মটো সৰু হৈ আছে এগেইন এই ফৰ্থ টাৰ্ম আৰু ফিফথ টাৰ্মটোৰ মাজত কম্পেয়াৰ কৰো যদি আমি ফিফথ টাৰ্মটো সৰু হৈ আছে এগেইন এই ফিফথ টাৰ্ম আৰু ছিক্স টাৰ্মটোৰ মাজত যদি কম্পেয়াৰ কৰো ছিক্স টাৰ্মটো সৰু হৈ আছে ঠিক আছে তো দ্যাট মিন্স 3 নম্বৰ টাৰ্মটোৰ পৰা ষ্টাৰ্ট কৰি এই from the term number 3 সেই 3 নম্বৰ টাৰ্মৰ পৰা ষ্টাৰ্ট কৰি তাৰ পাছৰ টাৰ্মবোৰৰ বাবে সিকোয়েন্সটোৱে
এই যি ডিক্ৰিজিং ছিকুৱেন্সৰ যিটো কনচেপ্ট হয় ডিক্ৰিজিং ছিকুৱেন্সৰ যিটো ইনইকুৱালিটি আছে ডেট মিনছ ডিক্ৰিজিং ছিকুৱেন্স হ'ব বাবে যিটো ইনইকুৱালিটি হোল্ড কৰিব লাগে সেই ইনইকুৱালিটিটো হোল্ড কৰি আছে ডেট মিনছ প্ৰিচিডিং টাৰ্মবিলাক সৰু হৈ হৈ গৈ আছে 3 নম্বৰ টাৰ্মৰ পৰা ষ্টাৰ্ট কৰি তাৰ পাছৰ টাৰ্মৰ গতিকে ইয়াতে তোমালোকে চোৱা এই ডেফিনেশ্যনটো হোল্ড হৈছে ডেট মিনছ xn greater than equal to xn plus 1 for all n greater than equal to n naught here n naught is 3 that means 8 finite numbers of terms তিনটা that means এই তিনটা টাৰ্মৰ বাদ দি পেলাই এই 3 নম্বৰ টাৰ্মৰ পৰা ষ্টাৰ্ট কৰি পাছৰ টাৰ্মৰ বাবে যেহেতু এই ইনইকুৱালিটিটো হোল্ড হৈ আছে গতিকে আমি এইটো কি ক'ব পাৰো is an example of কি বুলি ক'ব পাৰো eventually decreasing sequence বুলি পেলাই আমি ক'ব পাৰো eventually decreasing sequence বুলি পেলাই আমি ক'ব পাৰো ঠিক আছে আই হোপ তোমালোকে এইখিনি বুজি পাইছা ঠিক আছে সো এইখিনি যদি ভালকে বুজি পোৱা তেনেহলে মনোটোন সিকোয়েন্সৰ লগত ৰিলেট কৰি পেলাই আমি মনোটোন সিকোয়েন্সৰ যেটো কনসেপ্ট হয় তো এইখিনি লগত ৰিলেট কৰি পেলাই তোমালোকে ভালকে বুজিব পাৰিবা ঠিক আছে সো এইখিনি আই হোপ তোমালোকে ক্লিয়াৰলি বুজি পাইছা যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি মোক জনাবা ঠিক আছে সো নাও we are going to understand the definition of monotone sequence ঠিক আছে monotone sequence so definition to saba easy hoy to eta sequence ok ami monotone sequence ketia kom a sequence is said to be monotone sequence if it is either increasing or decreasing so definition to ki ase increasing or decreasing or kotha ase gotike moi একেবাৰতে মনোটোন সিকোয়েন্স কি হয় লিখি নিদি তোমালোকক আগতে ইনক্ৰিজিং আৰু ডিক্ৰিজিং সিকোয়েন্সৰ বিষয়ে ভালদৰে কৈলো যাতে মনোটোন সিকোয়েন্সটো পঢ়োতে তোমালোকে কোন ধৰণৰ অসুবিধা নপোৱা তেতিয়া তোমালোকৰ সেই কোৱেশ্চনটো এৰাইজ নহব যে ইনক্ৰিজিং সৰ হোৱাট ইজ ইনক্ৰিজিং সিকোয়েন্স অৰ ডিক্ৰিজিং সিকোয়েন্স সো ভালকে তোমালোকে এই এনেকে সিস্টেমেটিক্যালি লাৰ্ন কৰিবলৈ যত্ন কৰিবা যাতে তোমালোকৰ এক্সামত যি কোনো টাইপৰ প্ৰবলেম থাকিলে ডিল কৰোতে তোমালোকৰ অসুবিধা নহয় ঠিক আছে সো এ সিকোয়েন্স which is either increasing or decreasing is said to be which is either increasing or decreasing is said to be monotone sequence ঠিক আছে সো ডেফিনিশনটো কি কৈছে যে যিবোৰ সিকোয়েন্স ইনক্ৰিজিং বা ডিক্ৰিজিং হয় সেইবোৰ সিকোয়েন্সক আমি ইনক্ৰিজিং সিকোয়েন্স বুলি ক'ব পাৰো সো সেই ইনক্ৰিজিং আৰু সিকোয়েন্স আৰু ডিক্ৰিজিং সিকোয়েন্সৰ লগত ৰিলেট কৰি পেলাই আমি এটা সিকোয়েন্সক মনোটোনিক্যালি ইনক্ৰিজিং বা মনোটোনিক্যালি ডিক্ৰিজিং বা স্ট্ৰিক্টলি মনোটোনিক্যালি ইনক্ৰিজিং বা স্ট্ৰিক্টলি মনোটোনিক্যালি ডিক্ৰিজিং এই সিকোয়েন্সবোৰ হিচাপে এই সিকোয়েন্সবিলাক হিচাপে আমি নামকৰণ কৰিব পাৰো ঠিক আছে সো আজিলৈ ইমানতে থাকক ঠিক আছে সো মনোটোন সিকোয়েন্সৰ আমি কনসেপ্টটো ভালদৰে লাৰ্ন কৰিলো ইয়াৰ পাছতে আমি মনোটোন সিকোয়েন্সৰ লগত ৰিলেটেড যিবোৰ থিওৰামছ আছে ওৱান বাই ওৱান আমি লাৰ্ন কৰি যাম ধুনিয়াকৈ মই তোমালোকক এক্সপ্লেইন কৰি দিম তোমালোকে এক্সামত আহিলে মুখস্থ নকৰাকৈ ধুনিয়াকৈ তোমালোকে লিখি আহিব পাৰিব সো থ্যাংক ইউ ফৰ ভিজিটিং মাই চেনেল ইফ ইউ হেভ এনি ডাউট দেন ইউ কেন আস্ক মি ঠিক আছে সো আৰু তোমালোকে কমেন্ট সেকশনতো সুধিব পাৰা আৰু নতুবা মই হোৱাটছএপ গ্ৰুপ তোমালোকৰ বনোৱা আছে সেই হোৱাটছএপ গ্ৰুপতো সুধিব পাৰা আৰু নতুবা পাৰ্সোনালি কল কৰি তোমালোকে ডাউটবোৰ ক্লিয়াৰ কৰি ল'ব পাৰা সো থ্যাংক ইউ ফৰ ওয়াচিং মাই ভিডিওস